নমস্কার দেখল বন্ধুসকল, যিসকল ছাত্ৰ-ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিত বিএ বিএসচি বিকম বা বিবুক আৰু পিজি ফাৰ্ষ্ট ছেমিষ্টাৰত অধ্যয়নত আছে, চ' তেওঁলোকৰ বাবে এইটো ভিডিঅ' খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব। কাৰণ যিসকল ছাত্ৰীয়ে পঢ়ি আছে বিএ বিএসচি বিকম, তেওঁলোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰ ইতিমধ্যে ৰেজিষ্ট্ৰেশ্যন আৰু ফৰ্ম ফিল আপ হৈ আছে। চ' ৰেজিষ্ট্ৰেশ্যন কৰোঁতে কোনোবাই বা কোনোবা ষ্টুডেণ্ট এজনে যদি কিবা কাৰণত তেওঁৰ নিজৰ নাম বা দেউতাকৰ নাম বা ভিলেজ বা কিবা কাৰণত কোনো এটা তেওঁলোকে মিষ্টেক কৰিছে, তেনেহ'লে এইটো কেনেকৈ কাৰেকশ্যন কৰিব পাৰিব, চ' গোটেইখিনি আপোনালোকক জনাম যে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কোনো এটা ভুল কৰিলে আপুনি এইটো কেনেকৈ কাৰেকশ্যন কৰিব পাৰিব ইজিলি। ত' গোটেইখিনি প্ৰচেছ আপোনালোকক জনাবলৈ এইটো ভিডিঅ'ত চেষ্টা কৰিম। ত' ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাই থাকিব। ত' ৰেজিষ্ট্ৰেশ্যনটো কেনেকৈ কৰিব লাগে সেই বিষয়ে মই আগতে এটা ভিডিঅ' দিছোঁ, আৰু ৰেজিষ্ট্ৰেশ্যনৰ লাষ্ট ডেটটো ডিচেম্বৰ মাহৰ 6 তাৰিখলৈকে হয়। এতিয়ালৈ মই যেতিয়ালৈ ভিডিঅ' বনাই আছোঁ তেতিয়ালৈ ডেটটো এক্সটেণ্ডেড কৰা নাই। ডেটটো এক্সটেণ্ডেড কৰিলে নিশ্চয় মই ভিডিঅ' সহকাৰে আপোনালোকক মই জনাই দিম। ত' কেনেকৈ ইজিলি আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো অনলাইন এপ্লাই কৰিব লাগে, তো সেই বিষয়ে মই ভিডিঅ' দিছোঁ আপোনালোকে। ডিছক্ৰিপশ্যনত সেইটো ভিডিঅ' লিংক মই দি দিছোঁ, আপোনালোকে ভিডিঅ'টো চাই ইজিলি আপোনালোকে 5 মিনিটৰ ভিতৰতে আপোনালোকে অনলাইন এপ্লাই আপোনালোকে এইটো কৰিব পাৰে, ৰেজিষ্ট্ৰেশ্যনৰ বাবে কমপ্লিট প্ৰচেছটো আপোনালোকে কৰি দিব পাৰিব। ত' এতিয়া আপোনালোকক জনাম যে আপোনালোকে কেনেকৈ এইটো, যদি কিবা কাৰণত ৰেজিষ্ট্ৰেশ্যন ভুল হৈছে আপোনালোকে কেনেকৈ এইটো কাৰেকশ্যন কৰিব পাৰিব। চ' ইয়াতে চাওক, যদি আপোনালোকে ফাইনেল ছাবমিট কৰা নাই তেনেহ'লে আপোনালোকে ইজিলি এইটো আপোনালোকে কাৰেকশ্যন কৰিব পাৰিব, নিজে কাৰেকশ্যন কৰিব পাৰিব। আৰু যদি আপুনি ফাইনেল ছাবমিট কৰিছে তেনেহ'লে আপুনি এইটো নিজৰ মোবাইলতে বা ইয়াতে দোকানৰ পৰা আপুনি এইটো এডিট কৰিব নোৱাৰে। কাৰণ ফাইনেল ছাবমিট কৰাৰ পিছত আপুনি যেতিয়া লগ ইন কৰিব তেতিয়া পেজটো আপুনি কেনেকৈ দেখিবলৈ পাব, মই এটা দেখাইছোঁ, এনেকুৱা আপোনালোকে দেখিবলৈ পাব, য'ত কোনো ধৰণৰ এডিটৰ বা কলমৰ কোনো ধৰণৰ ইয়াতে অপশ্যন নাই যে আপুনি ইয়াতে এডিট কৰিব পাৰিব। ইয়াতে চাওক, মই ইয়াতে দি দিছোঁ যিটো মই ফাইনেল ছাবমিট ইতিমধ্যে কৰিছোঁ, ইয়াতে কোনো ধৰণৰ এডিটৰ অপশ্যন নাই। আপোনালোকে ইয়াতে ক্লিক কৰিলে আপুনি একেধৰণৰ কোনো ধৰণৰ এডিটৰ অপশ্যন নাপায়, বা আপোনালোকে ইয়াতেও ক্লিক কৰিলে আপোনালোকে ইয়াতে কোনো ধৰণৰ আপোনালোকে এডিট বা বাকী কোনো ধৰণৰ অপশ্যন আপোনালোকে ইয়াতে একো আপোনালোকে দেখিবলৈ নাপায়। অৰ্থাৎ যদি আপুনি ফাইনেল ছাবমিট কৰিছে ৰেজিষ্ট্ৰেশ্যনৰ বাবে তেনেহ'লে আপোনালোকে আৰু নিজৰ মোবাইলত বা দোকানৰ পৰা আপুনি একো মডিফাই কৰিব নোৱাৰে। কিন্তু যদি আপোনাৰ ভুল হৈ গৈছে তথাপি আপোনালোকেতো কাৰেকশ্যন কৰিবই লাগিব, চ' তথাপি আপোনালোকে কেনেকৈ এইটো কাৰেকশ্যন কৰিব, চ' ইয়াৰ বাবে আপোনালোকে কি কৰিব লাগিব, আপোনাৰ যদি ৰেচপেক্টিভ কলেজ আছে তাত আপোনালোকে যাব লাগিব, আপোনাৰ নিজৰ কলেজতে যাব লাগিব, আৰু আপোনালোকে তাত জনাব লাগিব যে মোৰ এইটো ভুল হৈছে, মোৰ নিজৰ নামত এনেকুৱা ভুল হৈছে, বা দেউতাকৰ নামত ভুল হৈছে, বা আপোনাৰ মাকৰ নামত ভুল হৈছে, কিবা কাৰণত যিটো আপোনাৰ ভুল হৈছে আপুনি সেইটো কলেজত আপুনি জনাব লাগিব, আৰু কলেজৰ পৰা এইটো কাৰেকশ্যন কৰি দিব। চ' এইখিনিতে এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ যে আপুনি যদি এই যি ফৰ্মটো ওলাইছে এই ফৰ্মটো আপোনালোকে কলেজত জমা দিয়া নাই, তাৰ আগতে আপুনি গম পাইছে যে আপোনাৰ এইটো ভুল হৈ গৈছে, কিবা কাৰণত আপুনি এইটো ভুল হৈ গৈছে, যেনেকুৱা এক্সাম্পল মই আপোনালোকক দেখুৱাই আছোঁ যে ইয়াতে চাওক, মই ইয়াতে যেনেকুৱা ইয়াৰ পাছত মই 19 দিছোঁ, আপোনাৰ যদি এনেকুৱা 20 হয়, 21 হয়, 22 হয়, যদি আপুনি তেনেকুৱা আপোনাৰ কাৰেকশ্যন কৰিব লগা হয় তেনেহ'লে আপোনালোকে যদি এইটো আপোনাৰ যিটো ৰিচিপ্ট ওলাইছে ৰেজিষ্ট্ৰেশ্যন সেই ৰিচিপ্টটো আপোনালোকে কলেজত জমা দিয়া নাই, তেনেহ'লে আপুনি যেতিয়া এইটো জমা দিব তেতিয়া আপোনালোকে তলত আপোনালোকে ইয়াত তলত কোনোবা ঠাইত আপোনালোকে ইয়াতে লিখি দিব যে কি আপোনালোকে কাৰেকশ্যন কৰিব লগা হয়, সেইটো আপুনি লিখি দিব, আৰু তাত আপোনালোকে কৈ দিব, জমা দিয়াৰ আগত আপুনি কৈ দিব যে মোৰ এইটো ভুল হৈছে, এইটো মোৰ কাৰেকশ্যন কৰিব লাগে, এইটো আপোনাৰ সেইটো কাৰেকশ্যন কৰি দিব। আৰু যদি আপোনাৰ কি হৈছে এইটো আপুনি এইটো আপুনি কলেজত জমা দিছে, কলেজৰ পৰা আপোনাৰ এইটো কি হৈছে আপোনাৰ ফাইনেল ছাবমিট হৈ গৈছে, তেনেহ'লে হয় ইয়াতে যিমান সম্ভৱ আপোনাৰ এইটো কাৰেকশ্যন নহ'ব, তথাপি আপুনি কলেজত কণ্টেক্ট কৰিব, যদি কিবা কাৰণৰ সুবিধা থাকে নিশ্চয় আপুনি কাৰেকশ্যন কৰি দিব। কিন্তু মই যিমান দূৰ এইটোৰ বিষয়ে মই জ্ঞাত আছোঁ যে এইটো ফাইনেল ছাবমিট আৰু কলেজৰ পৰা এপ্ৰুভ যেতিয়া হ'ব, অৰ্থাৎ কলেজৰ পৰা এপ্ৰুভ হোৱাৰ পিছত আপুনি আৰু ইয়াতে কোনো ধৰণৰ মডিফাই কৰিব নোৱাৰে, কোনো ধৰণৰ এডিট কৰিব নোৱাৰে, জাষ্ট আপোনাৰ কি কৰিব এডিট কৰিব পাৰিব আপোনাৰ ইমেইল আইডি আৰু মোবাইল নম্বৰটো আপুনিহে চেঞ্জ কৰিব পাৰিব, বাকী আপোনাৰ একো ধৰণৰ এডিট নহয়। আপোনাক এতিয়াও আপুনি নিশ্চয় ভাবিছে যে মোৰ কলেজৰ পৰা এপ্ৰুভ হৈ গৈছে তেনেহ'লে মই এইটো এডিট কৰিব বা কাৰেকশ্যন কৰিব নোৱাৰিম নেকি, আপোনালোকে এইটো কাৰেকশ্যন কৰিব পাৰিব, আপোনালোকে 3 বছৰ এইটো ডিগ্ৰীটো কমপ্লিট কৰিব লাগিব, 3 বছৰ পিছত যেতিয়া আপোনাৰ ডকুমেণ্টছবোৰ দিয়া হ'ব তেতিয়া আপুনি কলেজত এপ্লিকেশ্যন সহ আপোনাৰ এইটো জমা দিব লাগিব, আপোনাৰ শুদ্ধ এটা কাগজ সহ আপোনালোকে জমা দিব লাগিব, তেতিয়া আপোনাৰ যেতিয়া চাৰ্টিফিকেট গ্ৰেড শ্বীট আহিব তেতিয়া আপোনাৰ সেইটো যিটো নাম শুদ্ধ আছে শুদ্ধ আপুনি ডকুমেণ্টছ দিব, সেইমতে আপোনাৰ ডকুমেণ্টছখিনি আপুনি কলেজৰ পৰা লাভ কৰিব।
এতে নিশ্চয় আপোনালোকে বুজি পাইছে যে ইয়াতে প্ৰচেছটো কেনেকুৱা হয়, ৰেজিষ্ট্ৰেশ্যনৰ কাৰেকশ্যনৰ প্ৰচেছটো কেনেকুৱা হয়। যদি আপোনালোকে কলেজত জমা দিছে, কলেজৰ পৰা এপ্ৰুভ কৰিছে, তেনেহ'লে যিমান সম্ভৱ এইটো অনলাইন এইটো আৰু কাৰেকশ্যন নহয়। 3 বছৰ শেষ 3 বছৰ পাছতে আপোনাৰ এইটো কাৰেকশ্যন হ'ব। তথাপি আপোনালোকে কলেজত এবাৰ যোগাযোগ কৰিব, কাৰণ আগৰ যিটো ছিষ্টেম আছিলে তাত কাৰেকশ্যন হোৱা নাছিলে। এইবাৰ যিটো নতুন ৱেবছাইট দিছে হয়তো কাৰেকশ্যন হ'ব পাৰে, আপোনালোকে কলেজত ইনফৰ্ম কৰিব। আৰু যদি আপুনি এইটো ফৰ্ম কলেজত জমা দিয়া নাই, ৰেজিষ্ট্ৰেশ্যন ফৰ্মটো কলেজত জমা দিয়া নাই, তাৰ আগতে আপুনি এইটো গম পাইছে যে আপোনাৰ এইটো ভুল হৈছে, তেনেহ'লে আপুনি ইজিলি কলেজৰ পৰা অতি সোনকালে এইটো কাৰেকশ্যন কৰি ল'ব পাৰিব। তো এইখিনি আপোনালোকক জনাবলগীয়া আছিলে যে ৰেজিষ্ট্ৰেশ্যন আপোনাৰ কিবা কাৰণে যদি কোনো এটা মিষ্টেক কৰিছে, কেনেকৈ আপুনি কাৰেকশ্যন কৰিব। তো আৰু ৰেজিষ্ট্ৰেশ্যন যদি আপুনি কৰা নাই, আগৰ পৰা মই দেখুৱাইছোঁ কেনেকৈ কৰিব, ডিছক্ৰিপশ্যনত মই লিংক দিছোঁ, তাৰ পৰা আপোনালোকে এইটো চাই বিন্দাছ আপোনালোকে এইটো অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে। তো এইখিনি আছিল আপোনালোকক জনাবলগীয়া। তো ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, চেনেলটো অন্তত ছাবস্ক্ৰাইব কৰি কৰক, যদি বেল আইকন সেইটো প্ৰেছ কৰি দিব পৰৱৰ্তী ভিডিঅ' নটিফিকেশ্যনবোৰ সকলোতকৈ আগত পোৱাৰ বাবে।